নমস্কাৰ বন্ধু-বান্ধৱী ছাত্ৰ-ছাত্ৰীসকল সকলোকে আমাৰ ইউটিউব চেনেলৰ পুনৰবাৰ আন্তৰিক স্বাগতম জনাইছোঁ। ছাত্ৰ-ছাত্ৰীসকল তোমালোকৰ মাজলৈ আজি মই এইচএছ 2023ত আহিবলগীয়া কেইটামান গুৰুত্বপূৰ্ণ কুৱেশ্যন এনচাৰ লৈ আহিছোঁ ইংলিছৰ, যিটো তোমালোকৰ পৰীক্ষাৰ বাবে অতিকৈ গুৰুত্বপূৰ্ণ হ'ব। গতিকে তোমালোকে নিশ্চয়কৈ আজি ভিডিঅ'টো শেষলৈকে স্কিপ নকৰাকৈ চাই যাবা। মই তোমালোকৰ মাজলৈ আৰু ভিডিঅ' বনাই থৈছিলোঁ, বৰ্তমানলৈকে বহুতো বনাই থৈছোঁ তোমালোকৰ 2023 চনত আহিবলগীয়া। গতিকে তোমালোকে নিশ্চয়কৈ সেইখিনি ভিডিঅ' চাই ল'বা। মই ডেছক্ৰিপশ্যন আৰু মোৰ চেনেল তোমালোকে ভিজিট কৰিলে দেখিবা। মই প্লেলিষ্টটো মাৰি থোৱা আছে, তোমালোকে তাতে দেখিব পাৰিবা। তো কুৱেশ্যনটা এতিয়া আলোচনা কৰোঁ। যদিহে তোমালোকে আমাৰ চেনেল নতুন গাইছে, আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি নটিফিকেশ্যন বেলটো অল কৰি ৰাখিবা আমাৰ দৈনিক ভিডিঅ' সোমাই থাকিবলৈ। আৰু তোমালোকে নিশ্চয়কৈ ভিডিঅ' লাইক এটা কৰি দিবা, নিজৰ বন্ধু বান্ধৱীসকলে লিংকটো শ্বেয়াৰ কৰি দিবা। তো ব'লা আজি ভিডিঅ'টো আমি আৰম্ভ কৰোঁ। ফাৰ্ষ্ট কুৱেশ্যন তোমালোকৰ মাজলৈ আহিছে। ইয়াৰ 1 নম্বৰ কুৱেশ্যনটো আছে। 1 নম্বৰ কুৱেশ্যন মন কৰিবা, হু ইজ দ্য অথৰ অফ লেছন ইণ্ডিগ'? হু ইজ দ্য অথৰ অফ লেছন ইণ্ডিগ'? এনচাৰটো চাবা, লুইচ ফিচাৰ্ছ ইজ দ্য অথৰ অফ দ্য লেছন ইণ্ডিগ'। ইণ্ডিগ'ৰ ৰচক হ'ল লুইচ ফিচাৰ। এইবাৰ তোমাৰ নেক্সট কুৱেশ্যন কৈছোঁ। ইয়াত 2 নম্বৰ কুৱেশ্যনটো আছে তোমালোকৰ, হুইচ বুক বাই লুইচ ফিচাৰ হেজ বিন ৰিভিউড এজ ওৱান অফ দ্য বেষ্ট বুকছ এভাৰ ৰিটেন অন গান্ধী বাই টাইম এডুকেশ্যন ছাপ্লিমেণ্ট। তো ইয়াৰ এনচাৰ তোমালোকে চাবা। এনচাৰটো আছে তোমালোকৰ, লুইচ ফিচাৰ্ছ বুক দ্য লাইফ অফ মহাত্মা গান্ধী হেজ বিন ৰিভিউড এজ ওৱান অফ দ্য বেষ্ট বুক এভাৰ ৰিটেন এবাউট গান্ধী বাই টাইম এডুকেশ্যন ছাপ্লিমেণ্ট। তো এইটো হ'ল ইয়াৰ এনচাৰটো। তোমালোকে ইয়াত যেনেদৰে আছে তেনেদৰে এনচাৰটো লিখি দিবা। এইবাৰ তোমালোকে নেক্সট কুৱেশ্যন মই কৈছোঁ। এইবাৰ তোমালোকে নেক্সট কুৱেশ্যন মন কৰিবা। ইয়াত 3 নম্বৰ কুৱেশ্যনটো তোমালোকে মন কৰিবা। মাৰ্কে সৈতে দেখুৱাই দিম। When did Gandhi decided to urge the departure of British? To question মই আকৌ কৈছোঁ, when did Gandhi decided to urge the departure of British? তো ইয়াৰ এনচাৰটো তোমালোকে চাবা। এনচাৰটো আছে ইয়াত, when the idea British must India came to Gandhi mind, then Gandhi decided to use the department of British. তো এইটো হ'ল ইয়াৰ এনচাৰটো। তোমালোকে এইটো এনচাৰ লিখি দিবা যেনেদৰে আছে তেনেদৰে। তোমালোকে নেক্সট কুৱেশ্যন মই কৈছোঁ। ইয়াত তোমালোকে 4 নম্বৰ কুৱেশ্যনটো আছে ইয়াত। এই 4 নম্বৰ কুৱেশ্যন তোমালোকে পৰীক্ষাত আহিলে 1 নম্বৰকৈ পাবা। কুৱেশ্যনটো হ'ল, হু ৱাজ ৰাজকুমাৰ শুক্লা? হু ৱাজ ৰাজকুমাৰ শুক্লা? ইয়াৰ এনচাৰটো হ'ব, ৰাজকুমাৰ শুক্লা ৱাজ এ পোৰ প্ৰেজেণ্ট অফ চম্পাৰণা। চম্পাৰণ ৰাজকুমাৰ শুক্লা ৱাজ পোৰ প্ৰেজেণ্ট অফ চম্পাৰণ। তো ইয়াৰে হ'ল এনচাৰটো এইটো। তোমালোকে ইয়াতো পৰীক্ষাত যদি আহে তোমালোকে 1 নম্বৰকৈ পাবা। তোমালোকে এইটো কুৱেশ্যন ভালদৰে চাই ল'বা। তোমালোকে 1 নম্বৰ পাবা। তোমালোকে অকল এই পোৰ অফ প্ৰেজেণ্ট অফ চম্পাৰণ এইকণ মুখস্থ কৰিলে তোমালোকে হৈ যাব। এইবাৰৰ কুৱেশ্যন তোমালোকৰ মাজলৈ আহিলে, হোৱাট ডিড শুক্লা ৱান্ট গান্ধী টু ডু? হোৱাট ডিড শুক্লা ৱাজ গান্ধী টু ডু? তো তোমালোকে বন্ধু বান্ধৱীসকল এই কুৱেশ্যনটো দিছোঁ, তোমালোকে এইকেইটা কুৱেশ্যন ভালদৰে চাবা। মই তোমালোকক বাছি বাছি দিছোঁ তোমালোকক ইম্পৰ্টেণ্টখিনি। তো তোমালোকে এইখিনি কুৱেশ্যন ভালদৰে চাবা। তোমালোকে ভিডিঅ'টো শেষলৈকে স্কিপ নকৰাকৈ চাই যাবা। তো কুৱেশ্যনটো তোমালোকৰ এইটো হ'ল, হোৱাট ডিড শুক্লা ৱাজ গান্ধী টু ডু? তো ইয়াৰ এনচাৰটো তোমালোকে চাবা। এনচাৰটো হ'ব, ৰাজকুমাৰ শুক্লা ৱান্টেড গান্ধী টু টেক আপ দ্য কজেছ অফ দ্য পোৰ প্ৰেজেণ্ট অফ চম্পাৰণ। ৰাজকুমাৰ শুক্লা ৱাজ wanted Gandhi to take up the cause of the poor peasant of Champaran. তো এইটো হ'ল তোমালোকৰ এনচাৰটো। যেনেদৰে আছে তোমালোকে তেনেদৰে লিখি দিবা। ৰাজকুমাৰ শুক্লা wanted to Gandhi to take up the causes of poor peasants of Champaran. এইটো হ'ল ইয়াৰ এনচাৰটো। এইবাৰ তোমালোকে নেক্সট কুৱেশ্যন মন কৰিবা। 7 নম্বৰ কুৱেশ্যনটো ইয়াত আছে, হুৱেৰ ৱাজ চম্পাৰণ? হুৱেৰ ৱাজ চম্পাৰণ? এইকেইটাৰ ভিতৰত তোমালোকক কেইটামান কমন পৰিবই, মই তোমালোকক গেৰেণ্টি দিছোঁ। কুৱেশ্যন চাবা, হুৱেৰ ৱাজ চম্পাৰণ? ইয়াৰ এনচাৰটো হ'ব তোমালোকৰ, চম্পাৰণ ৱাজ ইন দ্য ফষ্টিলছ অফ হিমালয়াছ নিয়েৰ নেপাল। ঠিক আছে। তো তোমালোকক মই কুৱেশ্যন এনচাৰটো একেবাৰে কৈছোঁ, চম্পাৰণ ৱাজ ইন দ্য ফষ্টিলছ অফ হিমালয়ান নিয়েৰ নেপাল। এইটো হ'লে তোমালোকৰ এনচাৰটো। এইবাৰ তোমালোকে নেক্সট কুৱেশ্যন কিবা 8 নম্বৰ কুৱেশ্যনটো আছে। তোমালোকে এইটো দীঘল কুৱেশ্যন, এইটো তোমালোকৰ পৰীক্ষাত আহিলে 2 বা 3 নম্বৰ আহিব। গতিকে তোমালোকে এইটো কুৱেশ্যন ভালদৰে চাই ল'বা। কুৱেশ্যনটো আহিলে, হোৱাই ৱাজ ৰাজকুমাৰ শুক্লা ৰিচল্ট? হোৱাট ৱাজ ৰাজকুমাৰ শুক্লা ৰিচল্ট?
ইয়াৰ এনসাৰটো চাবা Rajkumar Shukla wanted Gandhi to take up to cause of the poor peasant in Champaran. এইটো তোমালোকে একেটা বাক্য আহিলে ইয়াত ইউজ হৈছে নেক্সট কোন হল he met Gandhi in Lucknow season of Congress but Gandhi had engagement in different part of the India so he was resolute many বাক্য তোমালোকে কৈছো মই সৰি তোমালোকে মিনিলেকে আছে মই তোমালোকৰ এনসাৰটো তোমালোকক আকবাৰ কৈছো মই Rajkumar Shukla wanted to Gandhi take up cause of the poor peasant in Champaran. He met Gandhi in Lucknow season of Congress, but Gandhi had engaged in different part of India, so he was resolute many. So ইয়াৰ হল এনসাৰটো এটো তোমালোকৰ 9 নম্বৰ কোৱেশ্চন মই কৈছো 9 নম্বৰ কোৱেশ্চনটো আহিলে তোমালোকে ইয়াৰ মাজলৈ 9 নম্বৰ কোৱেশ্চনটো চাবা তোমালোকে Where did Gandhi the Shukla Borde train from to question Where did Gandhi and Shukla Borde train from to your answer to saba answer to whole Gandhi and Shukla boarded a Gandhi's arham to Patna in Bihar এটো হল তোমালোকৰ answer টো তোমালোকে 1 নম্বৰ কোৱেশ্চন এটো 10 নম্বৰ কোৱেশ্চন তোমালোকে মন কৰিবা whom did they meet there who did they meet there to your answer to whole they met Rajendra Prasad there they met Rajendra Prasad there এটো হল তোমালোকৰ answer টো students সকল আজি ভিডিওটো ইমানে আছিল তোমালোকৰ মাজলে মই এইগিটা কোৱেশ্চন কে লৈ 10টা তোমালোকৰ কমন ইম্পৰ্টেন্ট কোৱেশ্চন লৈ আহিছো গতিকে তোমালোকে নিশ্চয়কৈ এই ভিডিওটো শেষলৈকে চোৱাৰ বাবে তোমালোকক ধন্যবাদ জনাইছো আৰু যদিহে তোমালোকে আমাৰ চেনেল নতুন গাইছে আমাৰ চেনেলটো সাবস্ক্ৰাইব কৰি নটিফিকেশন বেলটো অল কৰি ৰাখিবা তোমালোকে সাবস্ক্ৰাইবটো কৰিয়ে দিবা মোৰ মানে 10000 সাবস্ক্ৰাইবাৰ হ'বলৈ আৰু বেছি নাই গতিকে তোমালোকে নিশ্চয়কৈ সাবস্ক্ৰাইবটো কৰিবা 10000 সাবস্ক্ৰাইবাৰ তোমালোকে কৰি দিয়া আৰু তোমালোকে নিশ্চয়কৈ আমাৰ এই ভিডিওটো লাইক এটা কৰি দিবা আৰু নিজৰ বন্ধু বান্ধৱীসকলৰ লিংকটো শ্বেয়াৰ কৰি দিবা যাতে তোমালোকৰ লগৰ সকলেও এই ভিডিওটো পায় তো আজিলে ধন্যবাদ